নমস্কাৰ বন্ধুসকল। লুইত দা আছে আমাৰ মাজত। সকলোৱে মৰমৰ শিল্পী। লুইত দা আজি এই ৰেষ্টুৰেণ্টৰ বাসগৃহত আহি উপস্থিত হৈছোঁহি। আহি ভালো লাগিছে। এটা সুন্দৰভাৱে সজাই থোৱা এটা ঘৰ পৰিপাটিকৈ থৈছে। চৌহদত সোমালেই যেন এটা সুস্থিৰ পৰিৱেশ, ধুনীয়া বাতাবৰণ দেই। এটা ঘৰ লগা এটা পৰিৱেশ। এইটো মই অসমৰ ৰাইজক আপোনাৰ হয়, আপোনাৰ ভাল লগা গীত এটা গান গীত মই নতুনকৈ কৰিছোঁ এটা গান জীৱন সম্পৰ্কীয় ওপৰত। জীৱনে হহুৱাই, জীৱনে কন্দুৱাই, হয়তো জীৱন চাগে এনেকুৱাই। জীৱনে হহুৱাই, জীৱনে কন্দুৱাই, হয়তো জীৱন চাগে এনেকুৱাই। জীৱন নদীৰ নাওকাখনি ভাগৰি পৰিছোঁ ময়ো বঠা বাই বাই। জীৱন নদীৰ নাওকাখনিত ভাগৰি পৰিছোঁ ময়ো বঠা বাই বাই, হয়তো জীৱন চাগে এনেকুৱাই। গানৰ কলি এটা বৰ সুন্দৰ গীত। অসমৰ ৰাইজে আপোনাৰ কণ্ঠত ডক্টৰ ভূপেন হাজৰিকাক বিচাৰি পায়। তেনেকুৱা যদি গীত বহুতে ক'ব খোজে তেনেকৈ, যিয়েই নহওক বাৰু। আমি সেইটো বুলিয়ে নহয়, ভূপেন দাৰ গীত মাতবিলাক আমি ভাল পাওঁ। ভূপেন দাৰ গানৰ অনুৰাগী, ভূপেন দাৰ গীতবিলাক চৰ্চা কৰি ভাল পাওঁ। হয়, এতিয়া আৰু এটা গীত, এইটো মানৱতাৰ ওপৰত লিখা গান। মানৱতা মই নিজে লিখা সুৰ কৰা। হয়। আনৰ সুখতে সুখী হৈ চাবা, শান্তি লভিবা মন। আনৰ দুখত সমভাগী হ'লে চিৰদিন ৰাখিব মন। আনৰ মুখতে হাঁহি বিৰিঙালে, আনৰ মুখতে হাঁহি বিৰিঙালে, যুদ্ধ জয়ৰে অনুভৱ, যুদ্ধ জয়ৰে অনুভৱ। আনৰ সুখতে সুখী হৈ চাবা, শান্তি লভিবা মনত, শান্তি লভিবা মনত। অতি সুন্দৰ, মানে ভাল লগা গীত। আচলতে আপোনালোকৰ যিবিলাক গীত, এই গীতবিলাক ঠাউকতে হয়তো বহুতে ভাল নাপাবও পাৰে। কিন্তু যিমানেই শুনিব, গানটো যিমানেই গভীৰলৈ যাব, গানৰ মাজত যিমানেই মানে অন্তৰকৰণে সোমাবলৈ চেষ্টা কৰিব, সিমানেই গভীৰ হৈ যায় আচলতে। কথাবিলাকৰ সৈতে একাত্ম হোৱা যায়। মই ভাল পাওঁ আপোনালোকৰ গীতবিলাক। তেনেকুৱা এতিয়া সামাজিক মাধ্যমতে কেতিয়াবা দেখোঁ এটা খুব ভাল খবৰ দেই। ভাল খবৰ, সৰু সৰু ল'ৰা, ইমান প্ৰতিভাসম্পন্ন ল'ৰা আমি দেখিবলৈ পাইছোঁ, ইমান সুন্দৰ কণ্ঠ। আমাৰ সমাজত এটা এনেকুৱা ভুল ধাৰণা এটা আছে যে অসমত যেন ভূপেন হাজৰিকাৰ আকৌ জন্ম নহ'ব, জ্যোতিপ্ৰসাদৰ আকৌ জন্ম নহ'ব, বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ আকৌ জন্ম নহ'ব। এই ভুল ধাৰণাটো আমি আঁতৰাই যদি নতুন প্ৰতিভাবিলাকক যদি আমি এটা সুস্থিৰ বাতাবৰণ, সংগীতৰ এটা সুস্থিৰ বাতাবৰণ যদি আমি গঢ়ি দিওঁ, নিশ্চয় অসমত আকৌ ভূপেন হাজৰিকাৰ জন্ম হ'ব, আকৌ বিষ্ণু ৰাভাৰ জন্ম হ'ব। সেয়ে মই গানেৰে তেনেকুৱা চিন্তাৰে লিখা। আকৌ জন্ম হওক গুৰুজনা, আকৌ জন্ম হওক জ্যোতি ৰাভা, আকৌ জন্ম হওক ভূপেন মামা। মাটিৰ কৃষ্টিক জীয়াই ৰাখিবলৈ, মাটিৰ কৃষ্টিক জীয়াই ৰাখিবলৈ নতুন যুগৰ হওক সূচনা, নতুন যুগৰ হওক সূচনা। আকৌ জনম লোক গুৰুজনা, আকৌ জনম লোক জ্যোতি ৰাভা, আকৌ জনম লোক বিষ্ণু ৰাভা। এনেকুৱা চিন্তাৰে বহু গীত লিখি থৈ দিয়া আছে। এটা এটাকৈ পৰ্যায়ক্ৰমে মই বাণীবদ্ধ কৰি ৰাইজলৈ আগবঢ়াই দিয়াৰ এটা মানসিকতা মনত পুহি ৰাখিছোঁ। আৰু হ'লেও
এটা কথা সত্য যে এটা গীত বাণীবদ্ধ কৰিবৰ কাৰণে যথেষ্টখিনি অৰ্থৰ প্ৰয়োজন হয়। প্ৰায় 20-25 হাজাৰমান এটা গানত গুচি যায়। সেই হিচাপত আমাৰ তেনেকুৱা ধৰণৰ গীত ৰেকৰ্ডিং কৰা পইচাখিনি যদি ঘূৰি অহাৰ কিবা এটা উপায় যদি থকা হ'লে ভাল আছিল, কিন্তু আমাৰ ক্ষেত্ৰত সেইটো হৈ নুঠে। কিমান আৰু আমাৰ ৰাজীৱ হদিয়াই কোৱাৰ নিচিনা ভঁৰালৰ ধান বিক্ৰী কৰি কিমান গান কৰিম, আমাৰো সি ঠিক তেনেকুৱা একেই অৱস্থা। তথাপিও আমি এৰি দিয়া নাই। গানৰ প্ৰতি যিটো বিশ্বাস আছে বা ৰাইজে আমাৰ প্ৰতি যিটো আশ্বাস ৰাখিছে, আমাৰ প্ৰতি বিচাৰে, সেইটো ধাৰাটোক ধৰি ৰাখিবলৈ আমি সদায় চেষ্টা কৰি গৈ আছোঁ। যি কি নহওক বন্ধুসকল, লুইত ককাইদেউৰ পৰা আমি বহুকেইটা গীত শুনিলোঁ। খুব ভাল লগা গান। আশা কৰোঁ আপোনালোকেও ভাল পাব। এই মুহূৰ্তত কওঁ যে লুইত ককাইদেউ সদায় ভালে থাকক, জাতিৰ কাৰণে গান গাই যাওক। অসমীয়া ৰাইজেও আমাৰ লুইত ককাইদেউৰ দৰে শিল্পীসকলক মৰম চেনেহ দি যাওক, তাকে কামনা কৰিছোঁ। এই মুহূৰ্তত আপোনালোক সকলোৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ, ধন্যবাদ।